মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই কোনো ৰেচিপি ভিডিঅ' লৈ অহা নাই। মই আজি এটা সৰু কিন্তু অতি প্ৰয়োজনীয়, সকলোৰে কাৰণে অতি প্ৰয়োজন এই কামটো, যিহেতু এতিয়া বৰ্তমান সময়ত মই সেইকাৰণে এই ভিডিঅ'টো বনালোঁ, যিহেতুকে কাৰোবাৰ মানে সহায় হ'ব বুলি, কাৰোবাৰ উপকৃত হ'ব, কোনোবাই উপকৃত হ'ব বুলি। কিছুমানে হয়তো এই কামটো মানে জানে, তথাপিও যিসকলে গম নাপায় বা কৰিব নাজানে তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। চাওঁচোন, এইটো কৰোণা ভাইৰাছে গোটেই সমগ্ৰ বিশ্বতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। আমি কি হয়গৈ, আমি যেতিয়া বজাৰলৈ যাওঁ, বস্তু আনো, তেতিয়া কি হয়, ভয় এটা লাগি থাকে যে আমি অনা বস্তুবোৰত কিজানি মানে ভাইৰাছ লাগি আছে নি, বা কোনোবা ভাইৰাছ থকা মানুহে এইখিনি চুইছে নেকি। এতিয়া মানে এইটো সাধাৰণ কথা, মানুহৰ মনলৈ এইটো ভয় আহিবই। হাঁ, সেইকাৰণে আমি কি কৰোঁ, যিখিনি বস্তু আমি বজাৰৰ পৰা আনো সেইখিনি বস্তু আমি কি কৰোঁ, চাৰ্ফৰ পানী বা চাবোনৰ পানী মিক্স এটা কৰি লওঁ, পানীত খুলি লওঁ, তাৰপিছত সেইখিনি বস্তুখিনি আমি পাচলিয়ে হওক বা যিকোনো বস্তুৱে হওক, ফল মূলেই হওক, সেইখিনি তাত পানীখিনি দি দিওঁ, অকণমান দেৰি থৈ দিওঁ আৰু সেইখিনি উলিয়াই পেলাই আমি ব্যৱহাৰ কৰোঁ। কিন্তু সেইটো কৰিব নালাগে, কাৰণ সেইখিনি কৰিলে কি হয়, চাৰ্ফ বা চাবোনতো আমি কেমিকেল থাকে ন, সেই কেমিকেলখিনিৰ কাৰণেই চাৰ্ফ বা চাবোনৰ কাৰণে কাপোৰখিনি বা বাচন বৰ্তন চাফা হয়। সেইকাৰণে আমি চাৰ্ফ বা চাবোনৰ পানীয়ে এই বস্তুবোৰ, শাক পাচলি হওক বা যি ফল মূলেই হওক, সেইখিনি বস্তু ধুব নালাগে। আমি কি কৰিব লাগে, এটা পাত্ৰ ল'ব লাগে, পাত্ৰটো ডাঙৰ, যিমানখিনি মানে শাক পাচলি হয়, শাক পাচলি বা ফল মূলেই হওক, যিমানখিনি হয় আপোনাৰ ওচৰত আছে, সেইখিনি জোখাৰে এটা ডাঙৰ পাত্ৰ বা সৰু পাত্ৰ এটা ল'ব লাগে। পাত্ৰটোত এয়া লৈছোঁ মই চ'দা প্ৰায় সৰু চামুচেৰে দুচামুচ লৈছোঁ, যিহেতুকে মোৰ ওচৰত পাচলি নাই, আজি পাচলি আনিবলৈ গৈছিলোঁ, পাচলি আনিলোঁ। আৰু আনি পেলাই মই কি কৰিছোঁ, এয়া চ'দা দুচামুচ, সৰু চামুচেৰে দুচামুচ চ'দা লৈছোঁ, আৰু এইখিনি পানী, এটা সৰু পাত্ৰ লৈছোঁ পাচলি কম কাৰণে, সৰু পাত্ৰটোত মই দুচামুচ পানী লৈছোঁ। যিমানখিনি পানী হয়, পানীটো সৰহ হ'লে অকণমান সৰহকৈ চ'দা দিব, আৰু পাচলি বস্তু মানে কম হ'লে কম, মানে কম হ'লেতো পানীটো কম ল'ব লাগিব ন, কম পানীত কমকৈ চ'দা দিব। এইটো খোৱা চ'দা হয়, যিটো আমি কেকত বা বেলেগ বস্তু বনাওঁতে দিওঁ, সেইটো চ'দা হয়। এই চ'দাখিনি গোটেইখিনিয়ে দি দিছোঁ, এইখিনিয়ে গোটেইখিনি দি লৈছোঁ। দি লৈ পেলাই অকণমান দেৰি এইটো ধুলিম, ধুলি লৈছোঁ। গোটেইখিনি মিক্স হৈ যোৱাৰ পিছত আমি কি কৰিম, এটা এটাকৈ যিখিনি আমি পাচলি বা ফল মূল আছে সেইখিনি ইয়াত দিম, যিমান জোৰে আৰু পাত্ৰটো সিমানটো জোখাৰে। গোটেই যিখিনি পাচলি আছে মোৰ ওচৰত, যিমানখিনি আছে সেইখিনি মই ধুই লৈছোঁ। পাত্ৰটো জোখাৰে দেই, গোটেই ফন্দি পৰিব নিদিব, মোৰে ফন্দি পৰিছে, অলপ অলপকৈ কৰিব লাগিব, পাত্ৰটো যিহেতু মোৰ সৰু হয়। এয়া গোটেইখিনি ডুব যোৱাকৈ পাচলিখিনি দি দিব, পানীখিনিত পাচলিখিনি দি দিব, প্ৰায় পাঁচ ছয় মিনিটমান ৰাখিব। 5-6 মিনিটৰ পিছত এইখিনি আঁতৰাই দিব, আৰু সেইখিনি পানীতে এইখিনি যিখিনি বাকী থাকিলে সেইখিনি পাচলিও দিব। আৰু যেতিয়া লেতেৰা এটা হেৰি ওলাব ন, লেতেৰা এটা, যিখিনি পাচলিখিনি লেতেৰাই হৈ থাকে, ইমান চফাটো নাথাকে, যেতিয়া লেতেৰা সেইটো ওলাব, তেতিয়া পানীখিনি পেলাই পেলাই নেক্সট বেলেগ পানী লৈ পেলাই তাত চ'দা অলপ দি পেলাই আকৌ মানে সৰহ পাচলি হ'লে আকৌ দি দিব পাৰিব। আৰু এনেকৈয়ে আমি আমাৰ ঘৰলৈ অনা শাক পাচলি বা ফল মূল বীজাণুমুক্ত কৰিব পাৰোঁ। এনেকৈ আপোনালোকে কৰি চাবচোন, যদি উপকৃত হয় কমেণ্ট কৰিব। আজিলৈ ইয়াকে এয়াই ভিডিঅ' বনাইছোঁ আৰু, যদি ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, যিহেতুকে মোৰ চেনেলটো নতুন। আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু কাষতে থকা বেল বটনটো টিপি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে, আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায়। আজিলৈ ইমানেই, গোটেই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।